জান, কেনে আছা তুমি? ভালে আছা চাগে? মইতো তাকেই কামনা কৰোঁ, তুমি যেন সদায় কুশলে থাকা। এই শুনাচোন, আজি তোমালৈ বৰ মনত পৰিছে। কিয় জানা? আজিৰ দিনটোতে তুমি তোমাৰ জীৱনলৈ আমন্ত্ৰণ কৰি আনিছা। আজিৰ দিনটোতে আমি হাতত হাত ধৰি পণ কৰিছিলোঁ। আজি কিন্তু সপোনবোৰ দেখোন সপোন হৈ গ'ল। জান, কিয় আঁতৰি গ'লা তুমি মোৰ মৰমবোৰ এলাগি কৰি? তুমি এটা কথা জানানে? হৃদয়খনে যেতিয়া উচ্চুক মনত পৰেনে তোমাৰ? তুমি যে কৈছিলা মই নদী হ'ম, তুমি বৰষুণ হ'বা, আৰু সেই দুষ্ট বৰষুণ জাকৈ মনৰ হেঁপাহেৰে চুমি ধাৰাসাৰি কৰিবা মোৰ সমগ্ৰ সত্তা। এয়া জানি তুমি কোৱা নাছিলা? তুমিতো কৈছিলা মোৰ জীৱন পথত সহযাত্ৰী হোৱাৰ কথা, মোৰ সেউজীয়া সপোনবোৰ ৰং দিয়াৰ কথা। মোৰ আজিও মনত আছে তোমাৰ প্ৰত্যেকটো কথা। মই নকওঁ যে মোৰ ভুল নাছিল, কিন্তু দুখৰ যদি ক্ষমা থাকে, ভুলবোৰতো শুধৰণি হয়। জান, মই তোমাৰ ওচৰত ক্ষমাৰ প্ৰাৰ্থী হ'ব নোৱাৰিলোঁ তোমাৰ প্ৰিয় পুৰুষ হ'ব, কিন্তু তুমি যেন পাৰিবা মোৰ অবিহনে সুখী হ'ব। হয়তো পাৰিবা আপোনজনক বুকুৰ মাৰি সুখী হ'ব। তুমি সুখী হ'লে মই হ'ব। কিয় জানা, মই আজিও সিমানেই ভাল পাওঁ তেতিয়া যিমান ভাল পাইছোঁ। আজিও সিমান